ऑफरोडिंग का बाप। व्यू साहब व्यू। हेलो बंधुअल, वेलकम टू माय मेदिनी ब्लॉग। तो आज नतुन भिडिओ नागबार ऊल्सो, तो इफाले गाँव भाई अपना क्या देखा कि देखा अपना देखा ट्राई कर क्या कभी बस्तु चाँव कि देखा पारो। एने तेने एक प्लेनिंग ना, तो घर पर डायरेक्ट ऊल् मोर लगर आई रास्ता सब रास्ता कैने देखा कई थकम अपना गई आसो घर भर रास्ता रास्ता केने रास्ता है बेला ऑफ रोडिंग का बाप। आई पाई गलो गाँव भर इफाले इफाले जाऊँ अलग कत कि घूरा जगह आज चाँ ने कि बंधु ए बंधु देखा मत कत जा आज आज इफाले लगे जा नदी आसे बोले अलग इफाले तर क्या क्या पहाड़ आसे बोले अलग इफाले इफाले बोले लो जाए जंगल आसे लो दीदी पर देखा थकम पानी माजे माजे गए नदी पानी बेसि ना डांगोर नदी ये देखा पा आ बेसि पानी हमें सके तो बहुत ऊपर लगे पानी गुस जाए सके तो इतना इन तक पानी ना देखा पासी बोले लेतरा तो इतने गम पाए लेतरा बिल्कुल जो आए डाँ डांगर क्या कभी उठी उठी आई सके तो आसे सैकल आम पाली क्या पानी ना सके देखा पासी सब पुलिबा सैकल लाइकल पार हो बेसि पानी ना और गम पाई पानी ना सेंडेल देखा पा गई आसो पानी माजे माजे कि ओजा पाई ने भरी चक बाली थुम गई आ बल बल स्कूटी थेली लम बल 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 गई बल थेली बल रेली दीम रखने रास्ता स्कूटी थेलिल थेलते सा गोटे लेतरा गोटे आदत बेहद सेंडेल सा सेंडेल मोर सेंडेल सा कदस कि हल पड़ गल अरुणाचल पहाड़ यू अरुणाचल पहाड़ देखा पा आक आम इफल अरुणाचल बेसि दूर नह पानी इतना बेसि ना तो बैक सैकल सब गई आसे बेसि पानी हमें जब ना सक कि सोम गई पानी बेसि ना पानी आसे ये कि सोमाय गए इन मैं सोमाय जाए सौ ढीला पाली ये भरी बेसि क्या कर सोमाय गुस सक बाल मजते बाल मरते खाली बाल भिउ सकू के नदी ऊर आसो नदी मजद देखा पा आसे पानी सैडे अलग पानी आसे तो माजे माजे गई आसो सक नदी इन पानी ना इतना तो पानी हमें पूरा भर्ती थके तो इफाले इफाले गई आसो अलग जी पार अपना देखा थकम मोरू भल लगे अपना देखा धुनिया धुनिया जगह ये बहुत गाँव भर जुगविल बुली क्या एट जगह आज रंगापर बहुत भर रंगापर कम से कम 20 किलोमीटर हम सके पहाड़ ऊर आई तो जी देखा पार अपना देखा थकम
আৰু কি কি দেখাও এটা ভালকে গম নাপাও তো যত যত যাওঁ আপোনালোক দেখাই থাকিম ভাল ভাল জায়গা ডাৱৰবিলাকো চাকচোন কি ধুনীয়া হৈ আছে আৰু পাহাৰ আগফালে আৰু পাহাৰটো আপোনালোক জুম কৰি দেখাই আছোঁ এইটো চাওক পাহাৰ অৰুণাচলৰ পাহাৰ এইটো এইটো মানুহ এটা গৈ আছে পানীৰ মাজেদি দেখা পাই আছে আপোনালোকে আৰু এইটো মোৰ লগৰীয়াটো এইফালে এফালে ঘূৰি আছে আৰু এইফালে ফটো চটো উঠালোঁ তো আপোনালোকক দেখাই দিম ফটো আৰু যদি মোৰ ইনষ্টাগ্ৰামটো যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব ক'ত যাওঁ ক'ত নাযাওঁ তো বেছিভাগ আপডেট মই ইনষ্টাগ্ৰামতে দিওঁ তো মোৰ ইনষ্টাগ্ৰামটো যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব আপডেটবিলাক পাই থাকিব ফ'ল' কৰিলে হ'ল এইবিলাক চাওক মানুহৰ ঘৰ মানুহবিলাক চাওক কেনেকৈ থাকে এনেকৈ একদম বাঁহৰ তলত একদম ভিতৰত এনেকৈ ঘৰ বনাই থাকে আৰু মানুহে এইবিলাক চাওক গোটেই বাঁহ গছ ঘৰ যে বনায় বাঁহ গছ এইবিলাক ঘৰ বাঁহেদি বনোৱা হয় চাওক ঘৰবিলাক বেছি বাঁহেদিয়ে বনায় ঘৰবিলাক ইফালে গাঁৱৰ ফালে চ' চবেইতো পাকা ঘৰটো বান্ধিব নোৱাৰে ইটা চিটা দি তো সেইকাৰণে মানুহে বেছিভাগ মাটি আৰু বাঁহেৰে ঘৰ বনায় এই গাঁৱৰ ফালে এইটো বোলে মোৰ লগৰে ঘৰ আছে বোলে বহুত সৰুতে ইয়াতে থাকিছিল বোলে এইটো লগৰে ঘৰ ইয়াতে ঘৰ আছিল বোলে আগতে কেইবছৰ আছিল ইয়াতে বিশ বছৰ বেছি ইয়াতে মানে এই লগৰটো দেউতা বোলে ইয়াতে আছিল আৰু আগতে তাৰপিছতে তাতে ৰাঙাপাৰাত গ'ল টাউনত তো এইটোৱে আৰু সেইকাৰণে অলপ গাঁৱত ইফালে ইফালে ঘূৰিব আহিছোঁ গাঁৱৰ মানুহবিলাকে কেনেকৈ থাকে তাকে দেখাব আহিছোঁ এই ঘৰৰ পিছলে এইবিলাক গ্ৰীণ গ্ৰীণ যোনবিলাক দেখা পাইছে সেইবিলাক তাতে বোলে ইহঁতৰ পথাৰ আছিল বোলে এতিয়া পথাৰবিলাক বেলেগত দি দিলে বিক্ৰী কৰি দিলে কি ধুনীয়া চাওক পৰিৱেশ গাঁৱৰ পৰিৱেশ কি ধুনীয়া লাগে ন গাঁৱত বতাহবিলাক কি ধুনীয়া লাগিছে বতাহ গাঁৱৰ বতাহ বহুত ধুনীয়া একেবাৰে আমাৰ টাউনৰবিলাক জানে টাউনত যোনে যোনে থাকে সেইবিলাকে জানে বতাহবিলাক অলপ মানে কি আৰু অলপ গৰম গৰম লাগে টাউনৰ বতাহবিলাক গাঁৱৰ বতাহবিলাক অলপ ফ্ৰেছ লাগে আৰু মনটো নেচাৰ একদম মানে ধুনীয়া বতাহ কি ধুনীয়া লাগি আছে ন' পলিউশ্যন ন' ফ্লাডেড উইথ পলিউশ্যন লেটছ গো বডি লেটছ গো লেটছ গো লেটছ গো লেটছ গো এতিয়া বোলে জংঘল দেখাব বোলে গৈ আছো পাহাৰ অলপ ওচৰতে আছে পাহাৰত যোৱাৰ চেষ্টা কৰিম এইখিনি ওপৰেদি পাৰ হ'ব বোলে দে ব্লেক কামাণ্ডো যা আমাৰ কামাণ্ডো ছাৰ এ এনেকুৱাহে নেকি এ কি হ'ব মই আহিছিলোঁ ডাইৰেক্ট হাত নাথাকে মাৰিবি পোৱালি চাওক কেইটা নটা পোৱালি চাওক মাটিৰ ঘৰ গাঁৱত মানুহে বেছিভাগ মাটিৰ ঘৰে বনায় চাওক চাওক গোটেই মাটি মাটিৰ ঘৰ এই গছটো দেখা পাইছোঁ চাওক কঁঠাল গছ কেনেকৈ কঁঠাল লাগি আছে চাওক এইটো চাওক সৰু সৰু ৰাস্তাতে স্কুটি চলাই যাব লগা হৈছে বহুত শ্লিপ খাইছে চাকা গৈ আছোঁ লাহে লাহে সেইকাৰণে ঘাই ঘাই আস্তে আস্তে গৈ আছোঁ বহুত শ্লিপ কৰি আছে চাকা না বিছু
এই ব্লক সাপাতার বাগান সাপাত সাপাত কি কি সব ফালে সাপাতার বাগানে সব কি মান সাপাত বাগান সব এই ব্লক সাপাত তুলি আছে ফাসে ব্লক সব সাপাত এটা প্যাকিং করি আছে ফ্যাক্টরি লৈ যাব ব্লক এই চাওক বরষুণ দিলে এটা বরষুণ দিছে অলপ টাইম রাখো রখি নাই ঘর যাও এটা ভিডিও বনাব নিম বরষুণ দি আছে যেটা আর ঘরে যায় এটা এন করব লাগবে ঘর যায় বরষুণ দি আছে তো ভয়ও লাগে মোবাইলে ভিডিও করে আছো যেটা যাও লাহে লাহে ওলাও আর তো এটা ঘর আহি পালো কাপড় সাপড় চেঞ্জ করলো বহুত বরষুণ দি আছিল বরষুণ ভিজি ভিজি আহিলো তো এ আর কি কম আর গোটেই ভিজিলো ঠান্ডাও লাগিছে বহুত এনে অলপ কাপড় চাপড় সদায় ললো এতিয়া গা পা ধুই অলপ গা পা ধুই ললো গোটেই লেতেরা হয়ে আইসিল আর গোটেই বরষুণ ভিজি আইসিল তো সেইকাৰণে চেঞ্জ করে ললো এটা ঠান্ডাও লাগে আছে অলপ ফুই লোক লাগিব তো সেইকাৰণে এটা ব্লগটো এন করব লাগিব তো ভাল পালে লাইক কমেন্ট শেয়ার করো সাবস্ক্রাইব করে দিব মোর চ্যানেলটো আর ভাল ভাল ভিডিও আহি থাকিব তো এয়াই আর বাই বাই।